হয়, প্ৰথমতে আপোনালোকৰ চেনেলৰ জৰিয়তে মই সমূহ অসমবাসীলৈ চেনে শ্ৰদ্ধা জনাইছোঁ, মৰম জনাইছোঁ আৰু লগতে আজি পবিত্ৰ ঈদৰ শুভেচ্ছা জনাইছোঁ। আচলতে এই কথাখিনিয়ে মোক অকণমান দিগদাৰ দি আছে, আজি আপোনালোকে সুধিছে মই ভালে পাইছোঁ। প্ৰকৃততে এইটো সম্পূৰ্ণ ভুল তথ্য, আচলতে আচল তথ্যৰ অভাৱত চাগে এইবিলাক বাতৰি প্ৰকাশ কৰা হৈছে। মই কেতিয়াও কোনোদিনে ৰাজনীতি নকৰোঁ বুলি মই কা মিটিংবিলাকত মই কৰি আছোঁ আৰু কোনো ৰাজনৈতিক দলত মই নাই। জাতিধ্বংসী কাৰ বিৰুদ্ধে মই মাত মাতি গৈছিলোঁ আৰু সদায় মাত মাতি যাম। আৰু বুকুত সদায় মই যাকেই লগ নকৰোঁ, যিয়ে নকৰোঁ, সদায় মোৰ বুকুত দেশপ্ৰেম সদায় থাকিব, সদায় আছে। আৰু মই কেতিয়াও কোনো ৰাজনৈতিক দলত কোনোদিনে মই জইন নকৰোঁ আৰু কেতিয়াও মই ৰাজনৈতিক নেতা হ'ব নিবিচাৰোঁ আৰু মোৰ সেইটো সপোন নাই। আচলতে এইটো মোৰ ল'ৰাটো যিখন বিদ্যালয়ত পঢ়ে, বাল্য বিকাশ বিদ্যালয় মৰাণৰ, সেই বাল্য বিকাশ বিদ্যালয়ৰ লগত মই ওতঃপ্ৰোতভাৱে জড়িত। তাৰ প্ৰিন্সিপাল স্বপন চুতীয়া, সেই স্বপন চুতীয়াই মোক ক'লে যে বিপিনদা, আমাৰ স্কুলখনৰ সামগ্ৰিক উন্নয়নৰ কাৰণে কিছু অনুদান মানে চৰকাৰ খুজিব পাৰি নেকি। তেতিয়া মোৰ এজন খুব ঘনিষ্ঠ টিংখাং সমষ্টিৰ MLA, আপোনালোকে জানে মই সদায় মোৰ লগৰ, প্ৰায় লগতে থাকোঁ আগৰ পৰা, বিমল বৰা, তেখেতক আচলতে মই কিছু কথা ক'ব পাৰোঁ। আপোনালোকে জানে তেখেতে এতিয়া এজন সুদক্ষ মানে MLA আমাৰ টিংখাং সমষ্টিৰ আৰু সৰ্বকালৰ সফল টিংখাং সমষ্টিৰ MLA বুলি ক'লেও বেয়া নহয়, এতিয়া অসমৰ আমাৰ টিংখাং সমষ্টিৰ ৰাইজে মানি লৈছে। আৰু তেখেতে যিকোনো এটা কথা ক'লে আচলতে মোৰ পৰা নেপেলায়, কৰিবলৈ চেষ্টা কৰে। তেখেতকে আচলতে মই ফোন কৰিছিলোঁ যে বিমলা, এনেকুৱা কিবা এটা কৰিব পাৰি নেকি, স্কুলখনৰ সামগ্ৰিক উন্নয়নৰ কাৰণে কিছু অনুদান চৰকাৰৰ পৰা পাব পাৰি নেকি। এইটো সময়ত আচলতে খুব বেয়া হৈ গৈছে অৱস্থাটো স্কুলখনৰ। তাত আপোনালোকে জানে এই বাল্য বিকাশ বিদ্যালয়ত আনুষংগিক শিক্ষাৰ উপৰিও বিভিন্ন শিক্ষা দিয়া হয়, গতিকে তাত যথেষ্ট মানে আৰ্থিকভাৱে দুৰ্বল আছে, তাক যথেষ্ট পইচাৰ দৰকাৰ হয় তাত। গতিকে মই ভাবিছিলোঁ মানে বিমল বৰাকে অনুৰোধ কৰোঁ আৰু সেইমতে মই বিমল বৰালৈ ফোন কৰিছিলোঁ। বিমল বৰা এতিয়া বাতৰিত ওলাইছে বিমল বৰা আচলতে টিংখাং সমষ্টিৰ MLA, তেওঁ মানে মাজুলীলৈ গ'ল কিয়? আচলতে অসমৰ ৰাইজে এইটো জানেনে নাজানে মই নাজানো, বা সাংবাদিকসকলে জানেনে নাজানে এইটো নাজানো। আচলতে সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে মাজুলী সমষ্টিটোৰ গোটেই দায়িত্বখিনি আচলতে বিমল বৰাক দিছে আৰু তেখেতে চোৱা চিতা কৰে। আৰু তেখেতে টিংখাং সমষ্টিত থকাৰ উপৰিও প্ৰায় তালৈ যায়, মাজুলীলৈ যায়। আৰু বিমল বৰাৰ লগততো মই সদায় একেৰাহে কথা পাতি নাথাকোঁ, তেখেত ক'ত আছে, কি কথা, এই কথাটো ওলালে প্ৰসংগত আৰু মই প্ৰিন্সিপালত আলোচনা কৰিলোঁ, তেখেতলৈ ফোন কৰিলোঁ। তেখেতে তেতিয়া ক'লে মইতো আজি মাজুলীত আছোঁ, মুখ্যমন্ত্ৰী সমষ্টিত আছোঁ, আমাৰ খুব আজৰি নাছিলে, গতিকে স্বপন চুতীয়াৰ লগত বাল্য বিকাশ বিদ্যালয়ৰ প্ৰিন্সিপালৰ লগত দুয়োজনে যাবলৈ সিদ্ধান্ত ল'লোঁ আৰু সেইমতে আমি মাজুলীলৈ সেইদিনা গৈছিলোঁ। মাজুলীত বিমল বৰা গৈ পিনে আমি ফোন কৰিছিলোঁ আৰু তেতিয়া তেখেতে ক'লে যে জলসম্পদ কিবা এটা অফিচ, ডাঙৰ অফিচ সেইদিনা মানে শুভ উদ্বোধন হ'ব, মুখ্যমন্ত্ৰীও আছে, মই ইয়াতে আছোঁ, ইয়ালৈ আহিব পাৰিবা নেকি, ইয়াতে লগ কৰিলে সুবিধা হ'ব, নহ'লে কিন্তু তোমালোকৰ বহুত দেৰি হ'ব, হয়তো কাইলৈহে লগ কৰিব পৰা হ'ব, মই এতিয়া যাব নোৱাৰিম। আৰু তেনেকৈ কোৱাত মই বিমল বৰাক লগ কৰিবলৈ গ'লোঁ। বিমল বৰাক ক'লে, কথাখিনি ক'লোঁ আৰু বিমল বৰাই তেতিয়া ক'লে যে মানে সৰ্বাদাক লগ কৰি নোযোৱা নি, তোমালোকতো বহুত ভাল আগৰ পৰা। তেতিয়া হয় আচলতে মই যদিও কা আন্দোলন কৰোঁ বা জাতিটোৰ কিবা যদি কিবা তেনেকুৱা জাতিধ্বংসী কা হওক বা তেনেকুৱা ধৰণৰ কিবা হ'লে মানে বাৰু জাতিটোৰ প্ৰতি মই জঁপিয়াই পৰোঁ, দেশপ্ৰেম সদায় আছে আৰু কা বিৰুদ্ধে মই মাত মাতিছিলোঁ, কিন্তু ব্যক্তিগতভাৱে মই সৰ্বাদাৰ লগত, সৰ্বাককাইদেউৰ লগত মোৰ কোনো শত্ৰুতা নাই, আক্ষেপ নাই। আৰু তেখেতক মই বহুত ভাল পাওঁ আৰু তেখেতে যেতিয়া সেই প্ৰস্তাৱটো দিলে লগ কৰি যাব পাৰিবা নেকি, আৰু মই ভালেই পালোঁ আচলতে মুখ্যমন্ত্ৰী হোৱাৰ পৰা মই সৰ্বাককাইদেউক লগ পোৱা নাছিলোঁ আৰু সেইকাৰণে মই তেখেতক লগ ধৰিলোঁ। আৰু লগ ধৰি মই তেখেতৰ পৰা কিছু সময় কথা পাতিলোঁ, কিন্তু তেখেতে মোক ধুনীয়াকৈ সময় দিলে, বহুত সময় তেখেতে মোক দিলে। আৰু মই সৰ্বাককাইদেউৰ লগত মই এইখিনি মোৰ ব্যক্তিগত কথাও মই তেতিয়া কিছুমান কৰিছিলোঁ আৰু স্কুলখনৰ কথাও তেখেতকে মই ভালদৰে ক'লোঁ আৰু বিমল বৰাৰ লগত আছিলে আৰু কিছু কিছু কথা হৈছিলে। মোৰ লাইনটো অকণমান বেলেগ ধৰণৰ, তেখেতলোকৰ লাইন বেলেগ, কিন্তু মোৰ দৃষ্টিত সৰ্বানন্দ সোণোৱাল ককাইদেউ আগতে যিটো অসমীয়া জাতিৰ বাবে টান আছিলে, মোৰ কিছুমান প্ৰশ্নত মই সেইখিনি তেখেতক দেখা পাইছোঁ। তেখেতে এজন
স্বাভিমানী অসমীয়া হিচাপে আছে, আৰু কোনো এজন স্বাভিমানী অসমীয়াই জাতিধ্বংসী কা মানি ল'ব নোৱাৰে আৰু অসমীয়া জাতিৰ আৱেগৰ বিৰুদ্ধে মাত মাতিব নোৱাৰে। আৰু মোৰ ইংগিতত তেখেতে কোৱা কিছু কথা ইংগিতত মই সেইটোৱে মই ভাবি ল'লোঁ যে অন্তঃকৰণে কিন্তু সৰ্বানন্দ সোণোৱালে কা সমৰ্থন নকৰে নিচিনা মোৰ এটা ভাৱ হৈছে। অসমীয়া জাতিৰ প্ৰতি তেখেতৰ এতিয়াও টান আছে। ৰাজনৈতিক চাপ তেখেতৰ গাত কেনেকৈ পৰিছে মই সেইটো আগতে কৈছোঁ। ৰাজনৈতিক চাপ কেন্দ্ৰীয় চৰকাৰৰ পৰা কেনেকৈ পৰিছে কি কথা সেইটো নাজানো, কিন্তু আমাৰ লগত যিখিনি কথা বতৰা তাহাঁতি যে ছাত্ৰ সন্থাৰ দিনতে যিখিনি কথা আছিলে তেখেতৰ সেই কথাখিনিকে কৈছে। আৰু মই যেতিয়া অভাৱ অনাটনৰ কথা কৈছোঁ, মোৰ আচলতে 30 মোৰ বজোৱালো আছে, আমাৰ অসমৰ অকল মোৰে নহয় প্ৰত্যেকজন গায়কৰ বজোৱা ল'ৰাবিলাক আছে, বাদ্যশিল্পীবিলাক বিৰাট বিপদত পৰিছে, পানীত হাঁহ নচৰা অৱস্থা। মই সেইবিলাক কথা তেখেতক কৈছিলোঁ আৰু ব্যক্তিগত কথাও মই কিছু কৈছিলোঁ। তেখেতে তেতিয়া সেই আগৰ কথাবিলাকে কৈছে, আমাৰ পথাৰখন নিজৰ হ'ব লাগে, বজাৰখন নিজেই ল'ব লাগে, ঘৰতে ফিচাৰী খান্দি ল'ব লাগে, আঁচনিবিলাক আহিছে এই আঁচনিবিলাক ল'ৰাবিলাকে গ্ৰহণ কৰিব লাগে, আমি দিবলৈ চেষ্টা কৰি আছোঁ, যিমানটো পাৰোঁ আমি দিবলৈ চেষ্টা কৰিম, সেইবিলাক কথাকে তেখেতে আমাক কৈছে। আমি যিখিনি মানে ৰাজনৈতিকভাৱে আমি যিখিনি আমি চৰকাৰৰ পৰা পাওঁ সেইখিনি আমাৰ ৰাইজৰ বাবে, কিন্তু সেইখিনি আজৰি আনিব লাগিব, আমি সেইখিনি ময়ো একমত আজৰি আনিবই লাগিব। কিন্তু তোমালোকে কা নকৰিবা, কা আন্দোলন নকৰিবা, তাৰ বিনিময়ত 50,000 দিম, 1,00,000 দিম, সেইটো কিন্তু আমি মানি নললোঁ। সেইটো তেখেতকো মই কৈছোঁ, সেইটো কথা মই কেতিয়াও হ'ব মোৰ লগত হ'ব নোৱাৰে। মই কাৰ বিনিময়ত কিন্তু মই কেতিয়াও চৰকাৰৰ পৰা পইচা নলওঁ বা আমাৰ মোৰ বজোৱা ল'ৰাবিলাককো মই ল'বলৈ নিদিওঁ। জাতিধ্বংসী কাৰ বিৰুদ্ধে আমি সদায় মাত মাতি যাম, বা তেনেকুৱা বেলেগ যদি কিবা জাতিধ্বংসী আইন আহে তেতিয়া কিন্তু তাৰ বিৰুদ্ধাচৰণ আমি কৰিমেই। আচলতে সৰ্বাকায়তক মই বহুত দিন লগ পোৱা নাছিলোঁ, মুখ্যমন্ত্ৰী হোৱাৰ পৰা তেখেতক মই লগেই পোৱা নাই। গতিকে আগতে যিটো সম্বন্ধ আছিলে ছাত্ৰ সন্থাৰ দিনত তেখেতৰ লগত মোৰ যিটো সম্বন্ধ আছিলে, ঠিক মুখ্যমন্ত্ৰী হিচাপে তেখেতে মোৰ লগত কথা পতা নাই, এজন সৰ্বাগ্ৰহ বাইদেউ হিচাপে মোৰ লগত কথা পাতিছে। গতিকে সেইখিনি আন্তৰিকতা আগতেও আছিলে, এতিয়াও থাকিব। কিন্তু জাতিধ্বংসী কাৰ দৰে কিছুমান কথা যদি তেখেতলোকে মানি লয়, তেতিয়াতো অসমীয়া মানুহে মাত মাতিবই, আৰু অসমীয়া ৰাইজৰ লগত মই সদায় আছোঁ, ময়ো মাত মাতিম। মোৰ কথাটো সম্পূৰ্ণ তেখেতে জানে, মই সদায় দেশপ্ৰেমৰ গীত গাই মই পুৰস্কাৰ পাইছোঁ, দেশপ্ৰেমৰ গীত গাই মই প্ৰশাসনৰ ৰোষত পৰিছোঁ, 3 জেলত আছোঁ, সেই কথাবোৰ তেখেতে জানে। আৰু মই যে কোনোদিন ৰাজনীতি নকৰোঁ সেইটো তেখেতে ভালদৰে বুজি পায়।